সকলোকে মোৰ ভিডিঅৰ মাজলৈ স্বাগতম জানিয়েছি আজি মই লৈ লো থাৰ্টি টু চাইজ ব্লাউজ কাটিং আপোনালোকে মোৰ ভিডিওর যোগে ব্লাউজ কাটিং এন্ড ফিটিং সকলো ধৰণৰ চিলাই শিকিব পাৰিব তাৰ বাবে মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব প্ৰথমে যিহেতু আমি থাৰ্টি টু চাইজ ব্লাউজ চিলাম সেইবাবে আমি থাৰ্টি টুক চাৰিৰে হৰণ কৰিলে কৰি ল'ব লাগে তেনেধৰণে কৰিলে আমাৰ আঁঠ ও ওলাব আমি যিহেতু পেপাৰখন ফল্ড কৰি লৈছোঁ সেইবিলাক সেইবাবে যদি আমি আঠ লওঁ তাত ষোল্ল হ'ব আমি দুই ইঞ্চি এটা বহাই ল'ব লাগে চিলাইৰ কাৰণে এনেধৰণে পেপাৰখন লৈ আমি পেপাৰখন চাই লৈছোঁ যিখিনি বাচি আমি কাটি পেলাম বাৰু ফাৰ্ষ্ট আমি ওপৰত যিটো চিন দিছোঁ তাক আমি চাৰে পাঁচত লৈছোঁ আৰু চাৰে পাছত এনেধৰণে আমি এটা ডাক কৰি লৈছোঁ এইধৰণে চাৰে পাঁচত এটা দাগ কৰি লৈ আমি আকৌ টু এণ্ড হাফ বা আঢ়ৈ ইঞ্চিত আমি এনেধৰণে এটা আকৌ চিন কৰি লৈছোঁ আমাৰ যিখিনি হাতৰ জোখ সেইটাৰ বাবে আমি চয় লৈছোঁ ছয়ত আমি এইধৰণে চিন কৰি লৈছোঁ আৰু আকৌ আমি দীঘলটোৰ বাবে লৈছোঁ চৈধ্য চৈধ্যত আমি আকৌ এটা চেইন কৰি লৈছোঁ ঠিক তেনেধৰণে আমি পিঠিৰ জোখৰ বাবে আমি পাঁচ ইঞ্চি লৈছোঁ এনেই চাৰি ইঞ্চি ওলাব ইয়াৰ পৰা দীঘলে যেতিয়া চিলানি মৰা হ'ব আধা আধা ইঞ্চি আৰু ইয়াত আমি যিহেতু থাৰ্টি টু ব্লাউজ সেইবাবে আমি দুই ইঞ্চি বহাই আঠক আৰু দহ কৰি লৈছোঁ আৰু ওপৰত যদি দ হয় তেনেহ'লে তলত চাৰে ন হ'ব আধা ইঞ্চি সদায় কমাই ল'ব লাগে এনেধৰণে আমি আধা ইঞ্চি এটা কমাই লৈছোঁ আৰু এইধৰণে কৰি গোটেই চিনখিনি আমি যোগ কৰি লৈছোঁ যোগ কৰি আমি এটা ফৰ্মা ফিটিং কৰিছোঁ এইধৰণে আঁকি ল'ব স্কেলেপাটৰ সহায় লৈ এই ধৰণে চিধা চিধাকৈ চিনবোৰ যদি আঁকি লয় সহজ হ'ব এইধৰণে মই গোটেই ফেনটোৱে আঁকি লৈছোঁ এতিয়া আমি হাতৰ যিটো জোখ তাত আমি এক ইঞ্চি এটা চিল কৰি লৈছোঁ এক ইঞ্চিৰ ওপৰেৰে আমি এটা ৰাউণ্ড শ্বেপ বনাব লাগিব এইখানে যদি আমি রাউন্ড সেটটো বনাও আমা এতিয়া করুণা হওয়ার ভাবে উঠি গছল আপনারা যদি সেট তুলিতে আপনারা লগে হল প্লেট বা তেনে পৰ কিবা ঘরনৰ বস্তু সহায় লব পাৰে আৰু তোমাৰ পিঠি পিঠি সেটটো যেতিয়া আমি যিকোনো সেৱৰ বনাব পাৰে মই ইউ কাটত লজি আৰু সিম্পল কৰি লজি এই ধৰণে নাম কৰিলো হেডিং কৰিছো এতিয়া মই গোটেই চিনে চিনে ব্লাউজটো এই ধৰণে কাটিং কৰি লৈছোঁ যিধৰণে চিন কৰা আছে আপোনালোকে এইধৰণে চিনে চিনে কাটিং কৰি ল'লেই হ'ল এই ধৰণে কাট কৰি বনিয়াই ল'লোঁ আপোনালোকেও মোৰ চেনেলত এনেকুৱা ধৰণৰ ভিডিঅ' পাব গ'লে মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো চাই যদি ভাল পায় লাইক এণ্ড কমেণ্ট কৰিব সেইধৰণে ৰাউলটো অলপ সাৱধানে কাটিলেই হ'ল লাহে লাহে কাটিলেই হ'ল লাহে লাহে কাটিলে আপোনালোকৰ এনেধৰণে কাটি ল'ব পাৰিব এতিয়া চাওকচোন পিঠিটো কি সুন্দৰকৈ ওলাই লৈছে সেইটো আচলতে পিঠিটো আপোনালোকে যিমান লেভেলৰ ৰাখে সিমানটো ৰাখিব পাৰে মই অলপ ডাঙৰকৈয়ে ৰাখিছোঁ চবকে সিমানটো দুখৰ প্ৰয়োজন নহ'বও পাৰে সৰুকৈও ৰাখিব পাৰে সেইটো নিজৰ নিজৰ দিশত বনাই ল'লে হ'ল এতিয়া মই আগফালটোৰ বাবে লৈছোঁ আপোনালোকে যেতিয়া পাছফালটো বনাব সেইধৰণেই এখন ফ'ল পেপাৰ ল'ব আৰু হাতৰ ছাইডে নহয় বুকুৰ ছাইডে দুই ইঞ্চিমান বহাই ল'ব মোৰ পেপাৰখন অলপ সৰু আছিলে সেইবাবে মই এক ইঞ্চিমান লৈছোঁ আপোনালোকে যেতিয়া ল'ব ইয়াত দুই ইঞ্চিমান গেপচল ল'ব তেতিয়া ফিটিংটো ভাল হ'ব দুই বা ডেৰ ইঞ্চি ল'লেও হৈ যায় এনেধৰণে ল'ব অলপ বহাই ল'ব মুঠতে এনেধৰণে বহাই ল'লে ভাল হ'ব আপোনালোকৰ আৰু হাতৰ ৰংটো বাৰু মই ইয়াতে এটা চিন কৰি লৈছোঁ বাকীখিনি মই আপোনালোকক দেখাম এই ফেনটোতে চিন কৰি লৈছোঁ আৰু আগফালটো যিহেতু আমি কাটিম তাক এটা যিহেতু পিছফালৰ সমানে দিলে নহ'ব আগফালটোৱে আমাৰ এটা জোখ লাগিব আগফালটোৰ বাবে আমি ছয় ইঞ্চিক এটা চিন কৰি ল'লোঁ এইধৰণে আৰু তাক আমি স্কেলৰ সহায়ত চিধাকৈ চিনটো টানি লওঁ হাতেৰে টানিলে চিনটো বেকা বেকি হয় সেইবাবে মই চি স্কেলৰ সহায় লৈছোঁ এনেধৰণে স্কেল এপাৰটোৰ সহায়ত টানি ল'লোঁ আৰু তাকাকৈ ফেচাৰ্টটো সেইধৰণে চিন কৰি ল'লোঁ এতিয়া আপোনালোকে আগফালটোত এটা ৰাউণ্ড শ্বেপ দিব লাগিব তাৰ আগতে থাকি গৈছিলোঁ মই কণ মিলাই দিছোঁ সেইখন কাটি পেলাব লাগিব তাৰপিছত এতিয়া আমি আগফালটো কেইটা ৰাউণ্ড চেটিং বা যেনেকুৱা ধৰণৰ বিচাৰে আপোনালোকে আগফালৰ ডিজাইনটো দিব পাৰে আৰু মই যেনিবা এইটো ছিম্পুল ব্লাউজ ডিজাইন দিয়াৰ বাবে এনেধৰণে চিম্পুলকৈ দিছোঁ এইধৰণে মই ৰাউণ্ড কৰি লৈছোঁ হাতেৰে আৰু যিহেতু আমাক আগ চাইডটো অলপ বেছি কটা হ'ব লাগে পাঁচ ছাইডটোতকৈ সেইবাবে আমি অকণমান তলেৰে চিনটো দিছোঁ আমি সেই তলেৰে কাটিম তেতিয়া ফিটিংটো বেছি সুন্দৰ হৈ উঠিব সিহঁতৰ এনেধৰণে ল'ব আৰু এনেধৰণে কাট কৰি দিব আৰু আপালটো ঠিক তেনেধৰণে কাটি ল'ব চিনে চিনে কাটিবলৈ সহজেই হ'ব কেঁচিখন ঘৰতে অলপ সাৱধানে কৰে লাহে লাহে কাটিলেই হ'ল আৰু এনেধৰণে কাটি ল'ব আৰু যি অংশটো আমাৰ সেই চিনৰ পৰা বাহির হয়েছিল সেই অংশ আমি কাটি চাওক এটা আমি যে ব্রাক সে আমি সিন করি লাগে এটা আমি প্রথমতে ওপরপরা ব্রাকর ছাড়া সিন লো এই ধরনের ছয় ইঞ্চিত আমি ঠিক করে লোক আর এই যেহেতু থার্টি টু সাইজ ব্লাউজ হয় সেভাবে আমার তলর তো খাট লাগে মোৰ অলপ হিচাপটো ভুলেই হৈ গৈছিল চাৰে সাতত দিছিলোঁ কিন্তু আচলতে এইটো চাৰে সাত নহয় সাত ইঞ্চিত দিব চাৰে সাত ইঞ্চিত দিলে মানে সিন্দ মানুহ হ'লে এডজাষ্ট কৰিবলৈ অলপ প্ৰব্লেম হৈ যাব পাৰে এই ধৰণে সাত ইঞ্চিত দিব এইধৰণে চিনে চিনে আপোনালোকে ধুনীয়াকৈ কাটি ল'ব আৰু এইধৰণে কাটি লৈ ওপৰৰ অংশটোৰ পৰা অকণমান চুকীয়াকৈ ৰাউণ্ড কৰি এনেধৰণে কাটি উলিয়াই দিব তেতিয়াৰ পিছত আগফালটো ফিটিংটো কৰোঁতে সুন্দৰকৈ মিলি উঠে আৰু এই দুটা ছাইড আমি সমান সমান ধৰণে এনেধৰণে আকৌ এবাৰ ফ'ল্ড কৰি ল'লোঁ এতিয়া এই ফ'ল্ড কৰি লোৱা অংশখিনি আমি যিটো মাজৰ ফ'ল্ড কৰা অংশতে আমি এনেধৰণে ৰাউণ্ড ধৰণে কাটিব লাগিব ৰাউণ্ড কৰি কাটিব লাগিব কাটোতে মনত ৰাখিব এইফালৰ চুপটো যাতে অলপ দবি যায় আৰু সিফালৰ চুপ চুপটো অলপ যাতে দবি যায় এনেধৰণে কাটি দুইটা পিচ এনেধৰণে ল'ব তাৰপাছত এই আগফালৰ অংশ আগফালৰ অংশ অলপমান হেলনীয়াকৈ এইধৰণে কাটি ল'ব এইধৰণে কাটি লৈ এইটো আমাৰ ফৰ্মা কাটিং কমপ্লিট হৈ গ'ল এনেধৰণে আপোনালোকে কাটিব মোৰ ভিডিঅ'টো চাই যদি ভাল পালে লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব এনেধৰণৰ ভিডিঅ'সমূহ লৈ মই আহি আছোঁ আৰু ইয়াৰ নেক্সট পাৰ্টটো মই পাছ নেক্সটত দিম কাৰণ মোৰ ভিডিঅ'টো দীঘল হৈ যায় বাকীখিনি মই পাছত আপোনালোকক দেখাম বাৰু আপোনালোকে কমেণ্ট কৰিব মোৰ ভিডিঅ'বোৰ পাই থাকিবৰ বাবে মই আপোনালোকক সহজ পদ্ধতিৰে ব্লাউজ কাটিং শিকাই যাম ধন্যবাদ